নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ পুকুৰবাৰে বিধায়ক পদ এৰি আবেগিক বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰী বিধানসভা অধ্যক্ষক দাখিল কৰিলে বঙাইগাঁৱৰ বিধায়ক পদত্যাগ পত্ৰ ফণীভূষণৰ বাসগৃহত অগপ সভাপতি অতুল বৰাকে ধৰি কেইবাগৰাকী নেতাৰ ভ্ৰমণৰ সময়তে আবেগিক হৈ পৰিল ৰাষ্ট্ৰীয় ৰাজনীতিত প্ৰৱেশ কৰা ফণীভূষণ চৌধুৰী রাজ্যত চাকরি হেরাব দুই শতাধিক লোকে হাজার হাজার চাকরি প্রদানের চমক সৃষ্টি করা রাজ্য সরকারের কার্যকালতে এটা চাকরি হেরার দিকে আগবাড়ি রাজ্যের 258 জনক ঠিকাভিত্তিক কর্মচারী শেহতীয় পোহরলে অহা তথ্য অনুসরি রাজ্য সরকারের দুগ্ধ কৃষি মীন পশুপালন আদি বিভিন্ন বিভাগ ঠিকাভিত্তিক নিযুক্তিপ্রাপ্ত 258 জন লোক ছাটাই করার জাননী জারি করেছে সরকারে রাজ্য সরকারক স্বতন্ত্র গ্রাম্য আন্তঃগাঁথনি আর কৃষি সেবা সমিতিয়ে প্রকাশ করেছে ছাটাইর জাননী নিট পরীক্ষার পিছতে কমন ইউনিভার্সিটি এন্ট্রেন্স টেস্টর পরীক্ষা বিসঙ্গতির অভিযোগ উত্থাপন হয়েছে হারাশাস্তির সম্মুখীন হয়েছে লক্ষাধিক শিক্ষার্থী রাজ্য 15 মে'ত অনুষ্ঠিত হয়েছিল সিইউইটি পরীক্ষা সিইউইটির এডমিট কার্ড পরীক্ষা কেন্দ্র বাছনি পরীক্ষার সময়ত খেলিমেলি অভিযোগ করেছে পরীক্ষার্থী অরুণাচল পরীক্ষা দিবলগা হয়েছে একাংশ পরীক্ষার্থী ইপিনে 45 মিনিটের পরীক্ষা 15-20 মিনিটের ভিতর অনুষ্ঠিত করার অভিযোগ উত্থাপন করেছে রাজ্যের সহস্রাধিক পরীক্ষার্থী 22 জুলাইৰ পৰা 9 আগষ্টলৈ সাংসদৰ বৰ্ষাকালীন অধিৱেশন প্ৰধানমন্ত্ৰী হিচাপে তৃতীয়বাৰৰ বাবে দায়িত্ব লোৱাৰ পিছত এয়া নৰেন্দ্ৰ মোদীৰ প্ৰথমখন অধিৱেশন অধিৱেশনৰ প্ৰথম দিনটোতে বাজেট উত্থাপনৰ সম্ভাৱনা দক্ষিণ ইটালীৰ আপুলিয়াৰ প্ৰধানমন্ত্ৰী মোদীৰ অৱতৰণ ইটালীত আয়োজিত G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিবলৈ ইটালী পালেগৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী একেৰাহে পঞ্চমবাৰৰ বাবে G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰা বিশ্ব নেতাৰ সৈতে সুকীয়া বৈঠকতো ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে একেৰাহে পঞ্চমবাৰৰ বাবে G7 শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে শুকুৰবাৰে ইটালীত প্ৰধানমন্ত্ৰী মোদীয়ে কেইবাগৰাকীও বিশ্ব নেতাৰ সৈতে সুকীয়াকৈ দ্বিপাক্ষিক বৈঠকতো অংশগ্ৰহণ কৰিব শুকুৰবাৰে বিয়লি ইটালীত অনুষ্ঠিত প্ৰথমখন দ্বিপাক্ষিক বৈঠক ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ৰ সৈতে মিলিত হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তাৰ পিছতে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ সৈতে মোদীয়ে দ্বিতীয়খন দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব 50 সংখ্যক G7 সন্মিলন স্থলীত শুকুৰবাৰে ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ সৈতে মোদী আদৰণি ফটো ছেচনত ভাগ ল'ব আৰু ইয়াৰ পিছতে নিশা প্ৰধানমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে G7 সন্মিলনত ভাগ ল'ব শুকুৰবাৰে নিশা জাৰ্মানীৰ চেঞ্চেলৰ উলাফ স্কলছৰ সৈতে মোদীয়ে দ্বিপাক্ষিক বৈঠকত ভাগ ল'ব আৰু এই বৈঠকৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ সৈতে বৈঠকত ভাগ লোৱাৰ লগতে নিশাৰ ভাগতে জাপানৰ প্ৰধানমন্ত্ৰী ফুমিও কিচিদাৰ সৈতে দ্বিপাক্ষিক বৈঠকত ভাগ ল'ব আনহাতে প্ৰধানমন্ত্ৰী মোদীয়ে নিশাৰ ভাগত ইটালীৰ এক সাংস্কৃতিক অনুষ্ঠানত উপভোগ কৰিব ইয়াৰ লগতে G7ৰ অন্যান্য দেশসমূহৰ প্ৰতিনিধিৰ সৈতে সমূহীয়া নৈশ ভোজতো অংশগ্ৰহণ কৰিব ৰঞ্জিত দত্ত সাংসদ নিৰ্বাচিত হোৱাৰ পিছত বিহালী সমষ্টি খালী হোৱা বিধায়কৰ আসন পূৰাবলৈ তৎপৰ হৈ পৰিছে বহুকেইগৰাকী বিজেপি নেতা এইসকল নেতাৰ মাজত হঠাতে অধিক সক্ৰিয় হৈ উঠিছে বিজেপিৰ সাধাৰণ সম্পাদক পল্লৱ লোচন দাস দলৰ কৰ্মীসকলক লৈ সমষ্টিটোত পল্লৱ লোচনে আৰম্ভ কৰিছে বিভিন্ন সভা সমিতি মহানগৰ আৰক্ষীৰ আয়ুক্ত কাৰ্যালয়ত চুৰি মোবাইল আৰু লেপটপৰ মেলা আয়োজন কৰা হৈছে আৰু এই মেলাত জব্দ কৰা 7ৰো অধিক মোবাইল আৰু 16টা লেপটপ প্ৰদৰ্শন কৰে আৰক্ষীয়ে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা জব্দ হৈছিল মোবাইল লেপটপসমূহ শুকুৰবাৰে চুৰি মোবাইল বিচাৰি আৰক্ষী আয়ুক্ত কাৰ্যালয়ত ভিৰ কৰেহি বহু লোকে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰ চাঞ্চল্যকৰ ঘটনা হুইল চেয়াৰত বহুৱাই মৃত যুৱকক গতালে পৰিয়ালক যুৱকজন অসুস্থ বুলি পৰিয়ালক কৈছিল কাৰাগাৰ কৰ্তৃপক্ষই শুকুৰবাৰে জামিন লাভ কৰিছিল কাৰাবন্দী যুৱকজনে যুৱকজনক চমজি ল'বলৈ কাৰাগাৰ চৌহদত উপস্থিত হৈছিল পৰিয়াল কাৰাবন্দী যুৱকজনৰ মৃত্যুৰ ঘটনাক লৈ ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে ভুক্তভোগী পৰিয়ালে উত্তপ্ত কৰিলে কাৰাগাৰ চৌহদ মৃত যুৱকজন টিংখাং লেঙেৰী 2নং গন্ধিয়া পুৰণি গাঁৱৰ শৈলজা বৰগোহাঁই 3দিন পূৰ্বে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছিল যুৱকজনক পাৰিবাৰিক সংঘাতৰ গোচৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল শৈলজাক আৰু পৰিয়ালে চমজি লোৱা নাই যুৱকজনৰ মৃতদেহটো ঘটনাৰ উচিত তদন্ত আৰু দোষীক শাস্তিৰ দাবী ভুক্তভোগী পৰিয়ালৰ ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কয়দীৰ মৃত্যুৰ পিছতে নিশা বামুণবাৰী আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি ন্যায় বিচাৰি বামুণবাৰী আৰক্ষী চকীত উপস্থিত হ'ল স্থানীয় ৰাইজ 3দিন পূৰ্বে শৈলজা বৰগোহাঁই নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছিল বামুণবাৰী আৰক্ষীয়ে লক্ষীমপুৰৰ কাৰাগাৰ দুৰ্নীতিক লৈ মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি লিখিলে এজন কয়দীয়ে কাৰাগাৰৰ প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে অভিযোগ কাৰাগাৰৰ কয়দীক ধনৰ বিনিময়ত যোগান ধৰে মোবাইল ফোন কয়দীক যোগান ধৰা হয় নিচাজাতীয় দ্ৰব্য কাৰাগাৰৰ পৰা কয়দীক পলায়নতো সহায় কৰাৰ অভিযোগ লক্ষীমপুৰৰ কাৰাগাৰ ধনৰ বিনিময়ত কয়দীক বেলেগকৈ খোৱা বোৱাৰ যোগান ধৰে প্ৰধান প্ৰহৰীয়ে ধনৰ বিনিময়ত জেলৰ বাহিৰলৈ লৈ যায় অন্য কয়দীক কাৰাগাৰ সহ কোষাধ্যক্ষ দীপাংকৰ বৰাৰ বিৰুদ্ধে উঠিছে অভিযোগ
BJP নেতা মনোজ হাজৰিকা গ্ৰেফতাৰ অৰুণাচলী হুৰা হৰপ্ৰহাৰ অভিযোগত শিবহাগৰ আৰক্ষীয়ে গ্ৰেফতাৰ কৰিছে মনোজক 5 মে'ত ডিমত আৰক্ষীয়ে জব্দ কৰিছিল অৰুণাচলী হুৰা ভৰ্তিৰ ট্ৰাক একজনৰ দলীয় দায়িত্বৰ পৰা মনোজক অব্যাহতি দিছিল বিজেপিয়ে BJP প্ৰাক্তন ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য মনোজ হাজৰিকা ডিমত থানাত ৰুজু হোৱা গোচৰত জামিন লাভ কৰিছিল যদিও শিবহাগৰ থানাত ৰুজু হৈ থকা পূৰ্বৰ গোচৰত গ্ৰেফতাৰ মনোজ হাজৰিকাক লগত লৈ বাহগৃহত আৰক্ষীৰ অভিযান খঙিয়া হালুৱাসুক গাঁৱত মনোজ হাজৰিকাৰ বাসগৃহত পুলিবৰ আৰু শিৱসাগৰ আৰক্ষীয়ে যৌথভাৱে চলালে অভিযান অৰুণাচলী হুৰা অবৈধভাৱে সৰবৰাহত গ্ৰেফতাৰ হৈছে মনোজ হাজৰিকা সোণাৰীৰ বিদ্যালয়ত ভয়ংকৰ ঘটনা সহপাঠীক খুকুৰিৰে আক্ৰমণ কৰিছে কিশোৰে সোণাৰীৰ বিনাপানী উচ্চ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনা সামান্য কাজিয়াৰ পৰিণতিত ভয়ংকৰ ঘটনা ঘটনাত গুৰুতৰভাৱে আহত হৈছে দশম শ্ৰেণীৰ ছাত্ৰ পৰীক্ষিত গগৈ আক্ৰমণকাৰী কিশোৰজন নবম শ্ৰেণীৰ ছাত্ৰ বিদ্যালয় ছুটিৰ পিছতে সংঘটিত হয় এই ঘটনাটো ঘটনা সন্দৰ্ভত সোণাৰী আৰক্ষী থানাত এজাহাৰ দিছে পৰীক্ষিতৰ পৰিয়ালে ঘটনা সংঘটিত কৰি পলায়ন কৰিছে আক্ৰমণকাৰী ছাত্ৰজনে বিদ্যালয়ত চলি থকা সময়তে শিক্ষকে সমাধান কৰিছিল দুয়োজন ছাত্ৰৰ মনোমাল্য নগাঁও কৰিয়নী স্বাস্থ্য কেন্দ্ৰৰ জৰাজীৰ্ণ চৰকাৰী আৱাসসমূহত চলে অনৈতিক কাৰ্য জৰাজীৰ্ণ হৈ পৰা একাংশ চৰকাৰী আৱাসগৃহৰ দুৱাৰ খিৰিকী খুলি থৈ গৈছে দুৰ্বৃত্তই আৰু তাৰে সুযোগ লৈ একাংশ লোকে দিনৰ 3 বজাৰ পৰা নিশা পৰ্যন্ত চলাই ড্ৰাগছ আৰু যৌনতাৰ মুকলি বেহা কাছাৰৰ ঢলাইত 6 কোটি টকাৰ ড্ৰাগছ জব্দ এখন স্কুটিৰ পৰা জব্দ হৈছে 21,000 ইয়াবা টেবলেট আৰু এই ঘটনাত এগৰাকী মহিলাসহ 3জন নিজ সৰবৰাহকাৰীক গ্ৰেফতাৰ কৰিছে আৰু ঢলাই সপ্তগ্ৰামত আৰক্ষীয়ে জব্দ কৰিছে স্কুটিখন মিজোৰামৰ পৰা সৰবৰাহ কৰিছিল ড্ৰাগছখিনি ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত গহপুৰৰ মিণ্টুক হাতত মেচিন নাৱেৰে গোধন সৰবৰাহ কৰিছে দক্ষিণ পাৰৰ বিভিন্ন স্থানৰ পৰা নদীৰ বুকুৰে মেচিন নাৱত গোধনৰ লগতে মৌসমূহ আনি মিণ্টুক হাতত ৰখাই থোৱা কেইটামান টাটা মোবাইল ভেনত একাংশ লোকে উঠাই নিয়াৰ অভিযোগ কৰিছে স্থানীয় লোকে ঘটনা সন্দৰ্ভত আৰক্ষীক উচিত তদন্তৰ দাবী অঞ্চলটোৰ ৰাইজৰ শোণিতপুৰত সক্ৰিয় তেল চুৰি চক্ৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত চলে পেট্ৰল ডিজেল বিটুমিনৰ চোৰাং বেহা ঢেকিয়াজুলিৰ ভূতপাৰাত নিশা তেল টেংকাৰৰ পৰা তেল চুৰি কৰি এটা গুদাম জব্দ কৰিছে আৰক্ষীয়ে নগাঁৱৰ চামগুৰিৰ বিএছএফ জোৱানৰ ঘৰত সুৰা জব্দ জোৱান ৰঞ্জন বৰাৰ ঘৰত জব্দ হৈছে মেঘালয়ৰ অবৈধ সুৰা নগাঁও আবকাৰী আৰু চামগুৰি আৰক্ষীৰ যৌথ অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ সুৰাখিনি দীৰ্ঘদিন ধৰি ৰঞ্জন বৰাই মেঘালয়ৰ পৰা অন্য ঠাইলৈ সৰবৰাহ কৰিছিল সুৰাখিনি চৰাইদেউৰ মাহমৰাৰ দিচাং পানীত অঘটন দিচাং নৈত জাপ দিলে এজন শিক্ষকে নিৰ্দিষ্ট শিক্ষকজনৰ নাম হৈছে লোকেশ্বৰ গগৈ মাহমৰাৰ শ্বহীদ গণকলতা এইচ এছ বিদ্যালয়ৰ প্ৰধান শিক্ষক গগৈ শিক্ষকজনক বিচাৰি আৰক্ষী এছ ডি আৰ এফৰ অভিযান অব্যাহত গোলাঘাটৰ দ্ৰৈগুং নদীত উঠি যোৱা ভাইকন ভূঞা ওৰফে মাধৱ ভূঞাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বৃহস্পতিবাৰে বন্ধু এজনৰ সৈতে বিজুলী বনাঞ্চললৈ যোৱাৰ সময়ত নদীৰ সোঁতত উঠি গৈছিল লোকজন শুকুৰবাৰে এছ ডি আৰ এফ বাহিনীয়ে চলোৱা এক উদ্ধাৰ অভিযানত 2 নং মূৰ ফুলনি অঞ্চলত ভাইকন ভূঞাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে লামডিঙত চলন্ত ৰেলত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে উজনি মোৱা শিলচৰ তিৰুৱন্তমপুৰম অৰুণা এক্সপ্ৰেছত উদ্ধাৰ হোৱা মৃতদেহটোৰ পৰিচয় এতিয়ালৈকে জানিব পৰা হোৱা নাই আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি তদন্ত অব্যাহত ৰাখিছে কৰ্মৰত অৱস্থাতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিল যোৰহাটৰ এজন যুৱকৰ 11 জনত নিমাতি বৰালি ফাকুৱা দলৰ সমীপত হৈছিল ঘটনাটো বন বিভাগৰ এটা কাৰ্যালয় নিৰ্মাণ কৰি থকা অৱস্থাত ওপৰেদি যোৱা উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰত লাগি মৃত্যু হৈছিল নৱজ্যোতি বৰা নামৰ যুৱকজনৰ বৃহস্পতিবাৰে যোৰহাট সদৰ থানাত নৱজ্যোতি বৰা নামৰ যুৱকজনৰ পৰিয়ালে জিলা বন বিষয়া আঞ্চলিক বন বিষয়া আৰু ঠিকাদাৰৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ বন বিভাগৰ দায়িত্বহীনতাৰ বাবে যুৱকজনে মৃত্যুক সাৱটি লোৱা বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে সুৰা বিপণীসমূহক সুৰা বিক্ৰী বৃদ্ধি কৰিবলৈ নিৰ্দেশনা দিছে আবকাৰী বিভাগে শিৱসাগৰ জিলাতো সুৰা বিপণীসমূহক সুৰা বিক্ৰী বৃদ্ধি কৰিবলৈ নিৰ্দেশনা দিছে পূৰ্বৰ তুলনাত 10% সুৰা বিক্ৰীৰ বাবে পৰামৰ্শ দিয়া হৈছে ৰাজহৰ পৰিমাণ বৃদ্ধিৰ স্বাৰ্থত সুৰা বিপণীসমূহক দিয়া নিৰ্দেশনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈ অসমে প্ৰথম বুধ হয় এনে ৰাজ্য য'ত জনতাই সুৰা খাবই লাগিব বুলি নিৰ্দেশনা দিছে এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অখিল গগৈ নগাঁও জিলাৰ এ টি চিৰ আমলখি চাহ বাগিচা আৰু লুংচং চাহ বাগিচাত চোৱা শ্ৰমিকৰ মজুৰি হ্ৰাস পোৱা শ্ৰমিকৰ মাজত লাগিছে হাহাকাৰ এ টি চিৰ হঠকাৰী সিদ্ধান্তক লৈ ক্ষোভিত হৈ পৰিছে অসম চাহ মজদুৰ সংঘ নগাঁও শাখা সমিতি 2 যুৱতীসহ এজন লোকক অৰুণাচলীৰ কবলৰ পৰা উদ্ধাৰ কৰিলে ইটাখোলা আৰক্ষীয়ে দুষ্ট চক্ৰৰ কবলত পৰি অৰুণাচলৰ দুৰ্গম এলেকাত এক প্ৰকাৰ বন্দীত্বৰ জীৱন অতিবাহিত কৰিছিল যুৱতী দুগৰাকী আৰু 55 বছৰীয়া লোকজনে কোনো দুষ্ট চক্ৰই অৰুণাচলত কাম দিম বুলি ফুচলাই লৈ গৈছিল তিনিওকে ডিগবৈত ভয়ংকৰ অগ্নিকাণ্ড ইটাভাটা অঞ্চলৰ পুৰবী কৰ খাউণ্ডৰ বাসগৃহত লাগিল জুই বৈদ্যুতিক চৰ্ট চাৰ্কিটৰ ফলতে বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত হয় অগ্নিকাণ্ডত বহু লক্ষাধিক মূল্যৰ সামগ্ৰী নষ্ট হয়
করিমগঞ্জৰ ত্ৰিপুৰা সীমান্তৰ কঠালতলীত ভয়ংকৰ অগ্নিকাণ্ড বৃহস্পতিবাৰে নিশা ৰামধৰ কৈৰীৰ গৰু গোহালিত লাগিল জুই এই অগ্নিকাণ্ডত 16টা গৰু জীৱতে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে করিমগঞ্জ জিলাৰ পঠাকান্দি সমষ্টিৰ বাঘন জিপিৰ ইন্দুৰাইল বস্তিত সংঘটিত হৈছে এই ঘটনাটো গোৱালপাৰা টুকুৰাত পথ দুৰ্ঘটনা সংঘটিত হৈছে কৃষ্ণাই অভিমুখী সুইফ্ট ডিজায়াৰে মহতিয়ালে পথচাৰীক থিতাতে নিহত হৈছে মফিদুল ইছলাম নামৰ পথচাৰীজন A01FE9388 নম্বৰৰ বাহনৰ খুন্দাত মৃত্যু হয় লোকজনৰ মহানগৰী জালুকবাৰীত ৰেল বিভাগ আৰু প্ৰশাসনে চলালে উচ্চেদ অভিযান ৰেল বিভাগৰ 20 বিঘা ভূমি এএছটিচিক হস্তান্তৰ কৰাৰ পিছতে চলিছে উচ্চেদ অভিযান শুকুৰবাৰে এই ঘটনাস্থলীত মোতায়েন কৰা হয় আৰক্ষী প্ৰশাসনৰ বিশাল বাহিনী উচ্চেদস্থলীত আইএছবিটি নিৰ্মাণৰ বাবে চলিছে পৰিকল্পনা অধিক ভয়াবহ হৈ পৰিছে টিয়কৰ ৰাষ্ট্ৰীয় ঘাইপথ কাকজান দগাঁও সমীপত তীব্ৰ যানজট নিশাধাৰাষাৰ বৰষুণৰ পিছতে বিধ্বস্ত হৈ পৰিছে পথছোৱা কামপুৰত বানৰ পিছত কপিলী নৈৰ খহনীয়াই চিন্তিত কৰি তুলিছে নৈ পৰীয়া ৰাইজক ঠিকাদাৰৰ গাফিলতিৰ বাবে কামপুৰৰ বৰচুঙত খহি গৈছে কোটিটকীয়া কপিলীৰ শিলবান যাৰ বাবে এতিয়া শংকিত হৈ পৰিছে নৈ পৰীয়া ৰাইজ ঠিকাদাৰে বান্ধটো নিৰ্মাণত দুৰ্নীতি কৰাৰ অভিযোগ স্থানীয় লোকৰ জলসম্পদ বিভাগৰ অধীনত বিগত বৰ্ষত 6 কোটি টকা ব্যয় সাপেক্ষে 600 মিটাৰ দৈৰ্ঘ্যৰ উক্ত শিলবান্ধটো বৰচুঙত নিৰ্মাণ কৰা হৈছিল কিন্তু শিল বান্ধটোৰ নিৰ্মাণৰ এটা বছৰৰ পিছত বান্ধটোৰ প্ৰায় 25 মিটাৰ খহাই নিয়াৰ লগতে কেইবা ঠাইতো ফাট মেলি যোৱাত এতিয়া শংকিত হৈ পৰিছে গাঁওবাসী শিল বান্ধটো নিৰ্মাণত হোৱা কেলেংকাৰী সন্দৰ্ভত জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাক তদন্ত কৰি দোষীক শাস্তি প্ৰদান কৰিবলৈ দাবী জনাইছে স্থানীয় লোকে লগতে অতি শীঘ্ৰে সহনীয়া প্ৰতিৰোধৰ বাবে পদক্ষেপ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে স্থানীয় লোকে গোসাঁইগাঁও তিনিআলি বজাৰৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথলৈ যোৱা কেশৱ ডেকা পথৰ দুৰৱস্থাত এজাক বৰষুণ দিলে পানীৰে উপচি পৰে এতিয়া পথছোৱা চহৰবাসীয়ে গোসাঁইগাঁও পৌৰসভাৰ লগত যোগাযোগ কৰিছে যদিও এতিয়ালৈকে মেৰামতি নকৰাৰ অভিযোগ বিভাগীয় হেমাহিৰ বাবে পথছোৱা আজিলৈকে মেৰামতি কৰা নহল বুলি কৰিছে অভিযোগ বঙাইগাঁৱৰ ৰছিগাঁও বাহিৰা চেংমাৰী সংযোগী পথত থকা পকী দলংখনত যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন গোগানৈৰ ওপৰত থকা এখন পকী দলঙৰ নিৰ্মাণৰ দুবছৰ নহওঁতে পশ্চিম অংশ 5 ইঞ্চি তলত সোমাই যায় আৰু লগতে RCC দলংখনৰ পশ্চিম অংশত সোমাই যোৱাৰ লগতে ভিতৰত ওলাইছে প্ৰকাণ্ড ফাক RCC দলংখনৰ ঠিকাদাৰ বিকাশ জৈন আৰু অজিত জৈনে দুৰ্নীতিগ্ৰস্তভাৱে দলংখন নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন হৈছে স্থানীয় ৰাইজৰ দাবী অতি সোনকালে বিভাগীয় কৰ্তৃপক্ষই দলংখন সোমাই যোৱা অংশৰ লগতে গাঁতবোৰ ঠিক কৰি যোগাযোগৰ সুচল কৰি উচিত ব্যৱস্থা ল'ব লাগে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল এইবাৰ নাথাকিব কোনো VIP পাছ VIPও দৰ্শন কৰিব লাগিব সাধাৰণ দৰ্শনাৰ্থীৰ দৰে 26 তাৰিখ আৰু 27 তাৰিখ ৰাতিপুৱা মন্দিৰ খোলাৰ পিছত অকল সেইদিনাখন আমাৰ যিসকল জেনেৰেল দৰ্শনাৰ্থী তেওঁলোকৰ দৰ্শনৰ ব্যৱস্থা থাকিব 26 তাৰিখ আৰু 27 তাৰিখে কোনো ধৰণৰ VVIP দৰ্শন নাথাকিব ইতিমধ্যে আমিও আমাৰ মন্দিৰ কৰ্তৃপক্ষই সেই দুদিনৰ কাৰণে বিধি ব্যৱস্থা গ্ৰহণ কৰিছোঁ অকল জেনেৰেল লাইনত যিসকল তীৰ্থযাত্ৰী শাৰী পাই থাকিব তেওঁলোকৰ কাৰণে দৰ্শনৰ ব্যৱস্থা ৰাখিছোঁ ইতিমধ্যে দেৱালয়ৰ পৰা আমি সদায় যিটো ব্যৱহাৰ কৰোঁ 501 টকাৰ টিকট সম্পূৰ্ণ 26 তাৰিখ 27 তাৰিখে বন্ধ থাকিব নিশা 8 বজাত বন্ধ কৰি দিয়া হ'ব কামাখ্যালৈ যোৱা পথ নিশা বন্ধ কৰি দিয়া হ'ব পাণ্ডু ঘাটৰ পৰা অহা পথ এইবাৰ পাণ্ডু বন্দৰত হ'ব অম্বুবাচীৰ মূল উদ্বোধনী অনুষ্ঠান আনহাতে পাণ্ডু বন্দৰ ঘাটত থাকিব ভক্তসকলৰ বাবে কেম্প আনকি ভাণ্ডাৰাসকলেও য'তে ত'তে খাদ্য বিলাব নোৱাৰিব এইবেলি আমি 8 বজাৰ লগে লগে কামাখ্যাৰ নাৰ্চাৰী পইণ্টত আমি তীৰ্থযাত্ৰীক বন্ধ কৰিব ব্যৱস্থা কৰিছোঁ ইতিমধ্যে আমাৰ এইবেলি তীৰ্থযাত্ৰী দৰ্শনৰ কাৰণে দুখন দুৱাৰ অৰ্থাৎ আমাৰ নাৰ্চাৰী টু কামাখ্যা আৰু পাণ্ডু পৰ্ট হৈ পাণ্ডুৰ পৰা কামাখ্যা উঠি অহাৰ ব্যৱস্থা আমি ৰাখিছোঁ যাতে তীৰ্থযাত্ৰীখিনি সমানে দুভাগ হৈ যায় আৰু আমাৰ ভিৰ ভাৰ যাতে নাথাকে সেই উদ্দেশ্য হাতত ৰাখি এই ব্যৱস্থা গ্ৰহণ কৰিছোঁ নীলাচল পাহাৰৰ কামাখ্যা পাহাৰৰ ওপৰত কোনো ধৰণৰ খোৱা খাদ্যৰ বিতৰণ নহয় অকল জুচ পানী আদি তেনেকুৱা ধৰণৰ ব্যৱস্থা ৰাখিছোঁ উল্লেখযোগ্য যে 22 জুনৰ পুৱা 8:43 39 ছেকেণ্ডত অম্বুবাচীৰ পবিত্ৰী আৰু নিবৃত্তি হ'ব 26 জুনত
মালিগাঁৱৰ পৰা সবিতা শর্মা রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। ৰকিবুলৰ পুত্ৰক প্ৰত্যাহ্বান জনাবলে বিজেপিয়ে, সামগুৰি কংগ্ৰেছৰ বিৰুদ্ধে যুঁজত নামিব কোট, চৰ্চাত অগপনেতা মণিমাধৱ মহন্ত। লোকসভা নিৰ্বাচনৰ পিছতে এতিয়া ৰাজ্যত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। নগাঁও জিলাৰো সামগুৰি বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন, কিন্তু সামগুৰিত নতুনকৈ গঠন হোৱা সমষ্টিক নহয়, সমষ্টিক লৈ নহয়, পুৰণি সামগ্ৰী সমষ্টিক লৈ হ'ব যি বিধানসভা উপ নিৰ্বাচন। ঢকুৱাখানাৰ সোণাৰী চাপৰি আৰু মাজুলী নয়াবজাৰৰ মাজত সংযোগ বিচ্ছিন্ন। খেৰকটীয়া নদীৰ ওপৰত থকা কাঠৰ দলং ভাগি পৰাত ৰাইজৰ মাজত লাগিছে এতিয়া হাহাকাৰ। ঢকুৱাখানাৰ মাজুলী সমষ্টিক সংযোগ কৰা কাঠৰ দলংখনক লৈ হাহাকাৰ ৰাইজৰ এতিয়া বিপদ সংকুলভাৱে যাত্ৰা কৰিব লগা হৈছে সমষ্টিৰ ৰাইজে। বৰবাৰিষাৰ পূৰ্বে এতিয়া শংকাত ভুগিছে তামোলপুৰ জিলাৰ বনপৰীয়া নৈপৰীয়া লোকসকল। জিলাখনৰ হাঁহপুৰ গাঁৱৰ মাজেদি বৈ যোৱা বাল্টিনৰ খৰচুটা পানীয়ে প্ৰতিবাৰে অঞ্চলত খহনীয়াৰ সৃষ্টি কৰি বহু লোকৰ ঘৰ বাৰী উটুৱাই লৈ গৈছে। পূৰ্বে হাঁহপুৰ গাঁৱৰ স্থানীয় ৰাইজে গাঁঠিৰ ধৰ ভাঙি বাহিৰে প্ৰতিৰোধী বান্ধ নিৰ্মাণ কৰাৰ লগতে চৰকাৰে দিয়া সামান্য পুঁজিৰে নিৰ্মাণ কৰা বোল্ডাৰ ফেঞ্চিঙো উটুৱাই লৈ গৈছে আৰু অতি শীঘ্ৰে চৰকাৰক বাল্টি নৈত বিজ্ঞানসন্মত বান্ধ নিৰ্মাণ কৰি অঞ্চল খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ অনুৰোধ জনাইছে। চামগুৰিত নিশা আজি দিন ধৰি নজলিল ষ্ট্ৰীট লাইট। চামগুৰি আৰু পুৰণি গুদাম আদি নগৰাঞ্চল নিশা পোহৰ তুলিব পৰাকৈ নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই। চাৰিলেনযুক্ত ৰাজপথৰ মাজত সংস্থাপন কৰা ষ্ট্ৰীট লাইট, কিন্তু আজিলৈকে এবাৰলৈ জ্বলি নুঠিল ষ্ট্ৰীট লাইট। কামৰূপৰ পাকৰ কোণাত লক্ষ্মী কৃষি গোটৰ বিশেষ পদক্ষেপ। প্ৰায় 18 বিঘা ভূমি উন্নত জাতৰ বড়ো ধান খেতিৰ জৰিয়তে গোটটোৱে সূচনা কৰিছে কৃষি বিপ্লৱ। লক্ষ্মী কৃষি গোটৰ এই কৃষিসমূহে শুকুৰবাৰে পৰিদৰ্শন কৰি ধান চপোৱা কাৰ্যসূচীৰ শুভ উদ্বোধন কৰে বিজেপিৰ কৃষক মৰ্চা অসম প্ৰদেশৰ সাধাৰণ সম্পাদক ৰঞ্জিত ভট্টাচাৰ্যে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিযুত মাইনা আঁচনিৰ জৰিয়তে উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতকোত্তৰ মহলালৈ ছাত্ৰীসকলক আৰ্থিক সাহায্য প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছত এতিয়া উৎফুল্লিত হৈ পৰিছে ছাত্ৰীসকল। এই আঁচনিৰ জৰিয়তে এই বৰ্ষৰ 11 অক্টোবৰত প্ৰথম কিস্তিৰ ধন লাভ কৰিব ছাত্ৰীসকল। ধ্বংসৰ গৰাহত ওদালগুৰি জিলাৰ লালপুৰ স্থিত কোল্ড ষ্টৰেজত মাত্ৰ এবছৰ চলাৰ পিছতে সম্পূৰ্ণৰূপে বিকল হৈ পৰিল শীতকালিত খাদ্য ভাণ্ডাৰটো। প্ৰাক্তন কৃষিমন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ দিনতে 2011 চনত কৃষকসকলৰ উৎপাদিত শাক পাচলি আৰু ফল মূলসমূহ সংৰক্ষণৰ বাবে নিৰ্মাণ কৰা হৈছিল এই কোল্ড ষ্টৰেজটো। 5 কোটি টকাৰে নিৰ্মাণ কৰা এই কোল্ড ষ্টৰেজৰ সম্প্ৰতি এতিয়া ভূত বাংলাত পৰিণত হৈছে। 640 টন কেঁচা সামগ্ৰী একেলগে সংৰক্ষণ কৰিব পৰা এই প্ৰকল্পটোৰ মূল্যৱান যন্ত্ৰপাতিসমূহ বিকল হৈ পৰিছে। দৰং মহাবিদ্যালয়ৰ জ্যেষ্ঠ প্ৰবক্তা ডঃ হৰেন্দ্ৰনাথ মৰাঙৰ ব্যতিক্ৰমী পদক্ষেপ। বিগত 10টা বছৰে তেজপুৰৰ পৰুৱাৰ পৰা চহৰখনলৈ 400ৰো অধিক গছপুলি ৰোপণ কৰিছে জ্যেষ্ঠ প্ৰবক্তাগৰাকীয়ে। শুকুৰবাৰে প্ৰবক্তা ডঃ হৰেন্দ্ৰনাথ মৰাঙে 10 বছৰীয়া সফল যাত্ৰাৰ চিনস্বৰূপে পুনৰবাৰ দৰং মহাবিদ্যালয়ত 18 জোপা কাঞ্চন গছ ৰোপণ কৰে। মহাবিদ্যালয়খনত আয়োজিত প্ৰতিষ্ঠা দিৱসৰ দিনটোতে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰে প্ৰবক্তাগৰাকীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা মৃত গঁড় উদ্ধাৰ। কহৰা বনাঞ্চলৰ বেঙা বন শিবিৰ এলেকাৰ দীফলু নৈ পাৰত উদ্ধাৰ হৈছে মৃত গঁড়টো। বৃদ্ধ অৱস্থাৰ বাবে গঁড়টোৰ স্বাভাৱিক মৃত্যু বুলি জনাইছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। মহানগৰৰ বৈশিষ্ট্য জানশাল বিভাগত 62খন বাহন মুকলি। মুঠ 13 কোটি টকাৰ এই বাহনসমূহ মুকলি কৰা হয়। শুকুৰবাৰে এই মুকলি অনুষ্ঠানত উপস্থিত থাকে মেয়ৰ মৃগন শৰণীয়া, পৰিষদ অসমী শইকীয়া, 60খন শুকান জাৱৰ আৰু জিকা জাৱৰ কঢ়োৱা ইলেক্ট্ৰনিক মেজিক ভেন মুকলি কৰে। বকুৰ লামপাৰাত বনগাঁও আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত দিনজোৰাকৈ আয়োজন কৰা হৈছে বিজ্ঞান সমাৰোহ। আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰ বনগাঁৱৰ উদ্যোগত আৰু অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ সহযোগত ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞান সমাৰোহখন অনুষ্ঠিত হয়। 14 জুনৰ দিনটোত বিশ্ব ৰক্তদান দিৱস হিচাপে পালন কৰা হয়। বিশ্ব স্বাস্থ্য সংস্থাই বছৰি 14 জুনৰ দিনটোত বিশ্ব ৰক্তদান হিচাপে উদযাপন কৰি আহিছে। শুকুৰবাৰে 20 সংখ্যক বিশ্ব ৰক্তদান দিৱস শিৱসাগৰতো পালন কৰিছে একাধিক চৰকাৰী বেচৰকাৰী অনুষ্ঠানে। পুৱাই এজাক ধাৰাষাৰ বৰষুণে ধুই পেলালে গুৱাহাটী মহানগৰীত। প্ৰচণ্ড বতাহৰ লগতে অহা এজাক বৰষুণৰ ফলত কম বেছি পৰিমাণে মহানগৰীৰ ঠায়ে ঠায়ে পানী জমা হোৱা দেখা গৈছে। কিছু সময়ৰ বাবে অহা বৰষুণজাকৰ ফলত মহানগৰীৰ কেইবা ঠাইতো জমা হৈছে পানী। এতিয়া পৰ্যটকসকলৰ বাবে আকৰ্ষণীয় হৈ পৰিছে মংগলদৈৰ পদুম পুখুৰী। মংগলদৈ আঠিয়াবাৰী গাঁৱত থকা পদুম পুখুৰী মনোমোহা পৰিৱেশে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকসকলৰ। আহোম ৰজাৰ দিনতে খন্দোৱা আঠিয়াবাৰীৰ ঐতিহাসিক এই পুখুৰীটোত বিগত 40 বছৰ ধৰি গাঁৱৰ ৰাইজে সংৰক্ষণ কৰি আহিছে।
আৰু অন্যতম দূৰদৰ্শন নিৰাপত্তা সংস্থা মাৰ্কছৰ বিষয়া মৃত্যুঞ্জয় কমদৰ ভৰুণ সিংহৰ নেতৃত্বত চলিছে অলিম্পিকৰ বিশেষ প্ৰস্তুতি তিনিবাৰকৈ মৃত্যুক চুই উভতি অহাৰ অভিজ্ঞতা আছে কমদৰ ভৰুণ সিংহৰ কাশ্মীৰত উগ্ৰপন্থী গুলি লগাৰ পিছতো সোহাত ছিঙি গৈছিল দেশলৈ অনা হ'ল কুৱেটৰ অগ্নিকাণ্ডত মৃত্যু হোৱা 45 গৰাকী ভাৰতীয় লোকৰ কেৰালাৰ কোচিলৈ অনা হৈছে 45 গৰাকী ভাৰতীয় নশ্বৰদেহ শুকুৰবাৰে পুৱা মন্ত্ৰী কীৰ্তিবৰ্ধন সিঙৰ নেতৃত্বত কোচিলৈ অনা হৈছে বায়ুসেনাৰ বিশেষ বিমানখন কুৱেটত সংঘটিত অগ্নিকাণ্ডত নিহত আটাইকেইজন লোক কেৰালা তামিলনাডু আৰু কৰ্ণাটকৰ আছিল কুৱেটৰ এটা অট্টালিকাত সংঘটিত হোৱা অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছিল ভাৰতৰ শ্ৰমিককেইজনে ছিকিমৰ মংগনত বান ভূমিস্খলনত নিহত সংখ্যা 6 জনলৈ বৃদ্ধি বান ভূমিস্খলনত সন্ধানহীন কেইবাজনো লোক বানে উটুৱাই নিছে কেইবাটাও পথ নাম পথাঙত ভূমিস্খলনত কেইবাটাও ঘৰ খহি পৰাৰ লগতে বন্ধ পথ যাতায়াত সকলো বন্ধ হৈ পৰিছে বান ভূমিস্খলনৰ বাবে ছিকিমত আবদ্ধ হৈ আছে বহু লোক ছিকিমৰ মংগনত ভূমিস্খলনত এতিয়াও সন্ধানহীন হৈ আছে বহু লোক বান ভূমিস্খলনৰ বাবে ছিকিমৰ মংগন আম্বিথাং আদি বিভিন্ন ঠাইত অবৰ্ণনীয় পৰিস্থিতি প্ৰিয়ংকা গান্ধী হ'ব পাৰে ৱাইনাৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকাই এইবাৰ নিৰ্বাচনী ৰাজনীতিত প্ৰৱেশ কৰি ৱাইনাৰত ৰাহুল গান্ধীৰ উত্তৰসূৰী হোৱাৰ সম্ভাৱনা দেখা দিছে এইবাৰ লোকসভা নিৰ্বাচনত দুখন আসনতে জয়লাভ কৰাৰ পৰিপ্ৰেক্ষিতত ৰাহুল গান্ধীয়ে যিকোনো এখন আসন শীঘ্ৰে এৰিব লাগিব অন্ধ্ৰপ্ৰদেশৰ কৃষ্ণ জিলাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত 6 জনকৈ লোকৰ মৃত্যু হৈছে ঘটনাস্থলীতে মৃত্যু হৈছে 5 জন লোকৰ হস্পিটেললৈ নিয়াৰ পথত মৃত্যু হৈছে এজনৰ কাঠ ভৰ্তিৰ ট্ৰেক্টৰক অভাৰটেক কৰিবলৈ গৈ মিনি ট্ৰাকৰ খুন্দাত কণ্টেইনাৰত খুন্দা মৰাত সংঘটিত হৈছে দুৰ্ঘটনাটো নুমলীগড়ৰ বিভিন্ন প্ৰান্তত এতিয়া দিনে নিশাই চলিছে বন্য হস্তী ট্ৰাক দৈনিক হাতীৰ এটা জাকে 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ লেটেকুজান চাহ বাগিচা দৈগুং চাহ বাগিচাত অৱস্থান কৰি সন্ধিয়া হোৱাৰ লগে লগে গাঁওসমূহত সন্ত্ৰাসৰ সৃষ্টি কৰে বন্য হস্তীৰ আতংকত উজাগৰি নিশা কটাইছে গাঁওবাসীয়ে বকুৰ জাৰিহাট তেলশালিত বন্য হস্তীৰ উপদ্ৰৱ বিগত কিছুদিন ধৰি এটা বন্য হস্তীৰ জাকৰ উপদ্ৰৱ অব্যাহত আছে অঞ্চলটোত অঞ্চলটোত এগৰাকী দৰিদ্ৰ বৃদ্ধাৰ চৰকাৰী বাসগৃহ ভাঙি লণ্ডভণ্ড কৰিছে হাতীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে বৃদ্ধাগৰাকীৰ জামুগুৰিহাটৰ দক্ষিণাঞ্চলত বনৰীয়া গাহৰি ট্ৰাক অঞ্চলটোৰ গিলাদাৰী নদীৰ পৰীয়া কেইবাখনো গাঁৱত বিগত কিছুদিন ধৰি বনৰীয়া গাহৰিতে চলাইছে উপদ্ৰৱ মৰাণত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল পথৰ ওপৰত দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিছে ট্ৰাক চালকৰ ট্ৰাকখনত কঢ়িয়াই নিছিল বিছলেৰী পানীৰ বটল ডিব্ৰুগড়ৰ চকীডিঙত বৃহস্পতিবাৰে পুৱাই ঘটিল অঘটন বিলাসী বাহনত উভালি পৰিল এজোপা প্ৰকাণ্ড গছ কথমপি প্ৰাণ ৰক্ষা পৰিছে চালকৰ পুৱা জিমলৈ আহিছিল যুৱকজন পুৱা বৰষুণ অহাৰ পিছতে উভালি পৰে গছজোপা মৰিগাঁৱত চাইবাৰ অপৰাধীৰ বিৰুদ্ধে চলিছে অভিযান মৰিগাঁৱৰ বিভিন্ন স্থানত অভিযান চলাই 10 জন চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে মায়ং মিকিভাটা লাহৰীঘাট ঘোঁৰাগাঁৱত চলিছে অভিযান বৰচলা ময়ূৰাবাৰীতো চলিছে অভিযান চাইবাৰ অপৰাধীৰ পৰা জব্দ হৈছে মোবাইল ফোন লেপটপ ভুৱা পেন কাৰ্ড আধাৰ কাৰ্ড আৰু বেংকৰ পাছবুক চৰাইদেউ জিলাৰ মথুৰাপুৰ ভকতগাঁৱত বৃক্ষৰোপণ কাৰ্যসূচী গ্ৰহণ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ অসম সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি চৰাইদেউ জিলাৰ মথুৰাপুৰ ভকতগাঁৱত বৃক্ষৰোপণ কৰা হয় আৰু এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে কণ্ঠশিল্পী কুসুম কৈলাশ মাধৱ ৰঞ্জনৰ লগতে বহুকেইগৰাকী শিল্পী কলিয়াবৰ শ্ৰী শ্ৰী বৰসত্ৰ কলীয়া গোঁসাই থান আৰু শ্ৰী শ্ৰী সৌভাগ্য মাধৱ দেৱালয়ত ঐতিহাসিক সম্পদ সংৰক্ষণ সম্পৰ্কীয় প্ৰশিক্ষণ প্ৰদান দুদিনীয়াকৈ আয়োজন কৰা এই প্ৰশিক্ষণ প্ৰদান অনুষ্ঠানত কলিয়াবৰ শিক্ষা মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলে কৰে অংশগ্ৰহণ সৰ্বভাৰতীয় পৰ্যায়ত প্ৰথম পুৰস্কাৰ লাভ কৰিছে তামোলপুৰস্থিত কেৰিয়াৰ ইনফো বাক্সা নামৰ এটি কম্পিউটাৰ প্ৰতিষ্ঠানে কলকাতাৰ ধনধান্য অডিটৰিয়ামত অনুষ্ঠিত হোৱা সৰ্বভাৰতীয় পৰ্যায়ৰ এন বি চি মিট 2024 কাৰ্যসূচীৰ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে উক্ত প্ৰতিষ্ঠানটোৱে ক্ষুদ্ৰ উদ্যোগ গঢ়ি স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন দেখুৱাইছে গোলাঘাট জিলাৰ মেৰাপানীস্থিত 2 কৃষকে অৰূপ বৰা আৰু জীৱন চুতীয়া নামৰ 2 যুৱকে এটা ক্ষুদ্ৰ উদ্যোগেৰে ধূপকাঠি নিৰ্মাণ কৰি নিজৰ লগতে আন কেইবাজনো নিবনুৱা আৰু মহিলাক সংস্থাপন দিছে ভাৰতলৈ 2036 অলিম্পিক অনাৰ প্ৰয়াস উত্তৰ পূবৰ অন্যতম ৰাজ্য মিজোৰামৰ এই কথা প্ৰকাশ কৰিছে মিজোৰামত চলি থকা স্পৰ্টছ কনক্লেভত ৰাজ্যখনত অনুষ্ঠিত হোৱা স্পৰ্টছ কনক্লেভ 2024 মিজোৰামৰ মুখ্যমন্ত্ৰী পৌ লাল দুমহা অংশ লোৱাৰ এই কনক্লেভত ভাগ লৈছে অসমৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰলুচাই উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যৰ ক্ৰীড়ামন্ত্ৰীৰ লগত দেশৰ বহুকেইটা ক্ৰীড়া সংগঠনৰ বিষয়ববীয়া অলিম্পিয়ানে অংশ লৈছে এই বৃহৎ স্পৰ্টছ কনক্লেভত আগন্তুক 2036 অনুষ্ঠিত হ'বলগীয়া অলিম্পিকৰ বাবে উত্তৰ পূবৰ পৰা এক বৰ্ণিল আৰম্ভণি কৰাৰ পণেৰে সকলো একত্ৰিত হৈছে এই কনক্লেভত আইজলৰ ফকলেণ্ডৰ ব্যাপ্তিষ্ট চেণ্টাৰত অনুষ্ঠিত হৈছে এই স্পৰ্টছ কনক্লেভ আৰু এই কনক্লেভৰ জৰিয়তে উত্তৰ পূবৰ বিভিন্ন ক্ষেত্ৰৰ খেলুৱৈসকলক সাজু কৰি তোলাৰ লগতে প্ৰশিক্ষণ আৰু বিশ্বমানৰ খেলুৱৈ হিচাপে গঢ়ি তোলাৰ লক্ষ্য লোৱা হৈছে দেশৰ যুৱক খেলুৱৈসকলে যাতে আগন্তুক অলিম্পিকলৈ সাজু হ'ব পাৰে তাৰ বাবে দিয়া হৈছে প্ৰশিক্ষণ
নতুন দিল্লীত অনুষ্ঠিত হোৱা চেৰু ক্লাছিক দেহশ্ৰী প্ৰতিযোগিতাত স্বৰ্ণ পদক অৰ্জন কৰিছে তিনিচুকীয়াৰ বিপুল চেতিয়াই। ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰা ষ্টাৰ কেটেগৰী শাখাত সোণৰ পদক অৰ্জন কৰি তিনিচুকীয়া শ্ৰীপুৰীয়াৰ নিবাসী বিশেষভাৱে সক্ষম যুৱকজনে। ইটালীত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জি ৭ শীৰ্ষক সন্মিলনত অংশগ্ৰহণৰ বাবে ইটালীত উপস্থিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী। বৃহস্পতিবাৰৰ পৰা তিনিদিনীয়াকৈ 50 সংখ্যক জি ৭ শীৰ্ষক সন্মিলন, তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো বিদেশ ভ্ৰমণ মোদীৰ। জম্মু কাশ্মীৰত বিগত তিনিদিন ধৰি অব্যাহত আছে সন্ত্ৰাসবাদী আৰু নিৰাপত্তাৰক্ষী সংঘৰ্ষ। এই পৰ্যন্ত জম্মু কাশ্মীৰত নিৰাপত্তাৰক্ষীৰ আক্ৰমণত নিহত হৈছে দুজনকৈ সন্ত্ৰাসবাদী। জম্মু কাশ্মীৰৰ কঠুৱা আৰু দুদা জিলাৰ গান্দুত সংঘটিত দুটা পৃথক পৃথক অভিযানত নিহত হৈছে সন্ত্ৰাসবাদী দুটা। এই ঘটনাত নিহত হৈছে চি আৰ পি এফৰ এজন জোৱান আৰু আহত হৈছে ছয়জন নিৰাপত্তাৰক্ষী। মঙলবাৰে মাজনিশা কাশ্মীৰৰ ভাদেৰবা পাঠানকোট পথৰ 4 নং অসম ৰাইফলছ আৰু আৰক্ষীৰ যৌথ চেকপষ্টত সন্ত্ৰাসবাদী আক্ৰমণ চলাইছিল। জইচ ই মহম্মদ আৰু কাশ্মীৰ টাইগাৰ্ছ নামৰ সন্ত্ৰাসবাদী সংগঠন দুটাই যৌথভাৱে আক্ৰমণ কৰিছিল সেনা আৰু আছাম ৰাইফলছৰ চেকপষ্টত। পৰৱৰ্তী সময়ত সন্ত্ৰাসবাদী সংগঠন দুটাই দায়িত্ব স্বীকাৰ কৰিছিল আক্ৰমণৰ। মঙলবাৰে সন্ধিয়া চাইদা চুখল গাঁৱত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণত এজন সাধাৰণ লোক আহত হৈছিল। পৰৱৰ্তী সময়ত চলোৱা তালাচী অভিযানৰ সময়ত দুজন সন্ত্ৰাসবাদী নিহত হয়। পুৱতি নিশা সন্ত্ৰাসবাদী গুলীচালনাত কবিৰ দাস নামৰ চি আৰ পি এফৰ এজন জোৱান গুৰুতৰভাৱে আহত হোৱাত চিকিৎসালয়ত লৈ যায় যদিও মৃত্যু হয় জোৱানজনৰ। জম্মু কাশ্মীৰৰ শেহতীয়া পৰিস্থিতিলৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জম্মু কাশ্মীৰত সন্ত্ৰাসবাদী আক্ৰমণৰ ঘটনা সংঘটিত হোৱাৰ পিছত বৃহস্পতিবাৰে ৰাজ্যখনৰ পৰিস্থিতি সন্দৰ্ভত এক পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয় আৰু এই বৈঠকত গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালকে ধৰি গৃহ মন্ত্ৰণালয়ৰ শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। জম্মু কাশ্মীৰক লৈ হোৱা এই পৰ্যালোচনা বৈঠকত প্ৰধানমন্ত্ৰীয়ে জম্মু কাশ্মীৰত সক্ৰিয় হৈ থকা পাক সন্ত্ৰাসবাদীক যিকোনো প্ৰকাৰে প্ৰত্যাহ্বান জনাবলৈ নিৰ্দেশ দিয়ে, লগতে স্পৰ্শকাতৰ এলেকাসমূহত নিৰাপত্তাৰক্ষী মোতায়েন কৰিবলৈ পৰামৰ্শ দিয়ে নিৰাপত্তা উপদেষ্টা অজিত ডোভালক। ছিক্কিমৰ মংগনত সংঘটিত ভয়ংকৰ ভূমিস্খলনত 3 লোকৰ মৃত্যু হৈছে। ভূমিস্খলনত সন্ধানহীন হৈ আছে 3 লোক। য়াংগাঙৰ সমীপৰ আম্বিথাঙৰ পৰা নিৰুদ্দেশ হৈছে লোককেইজন। ভূমিস্খলনৰ ফলত নাম পথাঙত কেইবাটাও ঘৰৰ বিস্তৰ ক্ষতি সাধন। ছিক্কিমৰ মংগনত সংঘটিত বান ভূমিস্খলনত বুৰ গৈছে দুচকীয়া চাৰিচকীয়া বাহন। মংগন চহৰৰ সমীপৰ নাম পথাঙত বন্ধ হৈছে পথ, যাতায়াত ব্যৱস্থা ব্যাহত। নেৰানেপেৰা বৰষুণৰ বাবে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত সৃষ্টি হৈছে বান আৰু ভূমিস্খলন। বিপদজনকভাৱে বৃদ্ধি পাইছে তিস্তা নৈৰ জলস্তৰ। তিস্তা নৈৰ বাহনী পানীত সৃষ্টি হোৱা বানত ডুব গৈছে মেল্লি ৰাজহুৱা খলপথৰ। উত্তৰ ছিক্কিমত ব্যাহত হৈ পৰিছে মোবাইল নেটৱৰ্ক। মংগন জিলাত জৰুৰীকালীন সেৱা আগবঢ়াইছে প্ৰশাসনে। ইতিমধ্যে আৰক্ষী আৰু এছ ডি আৰ এফে চলাইছে উদ্ধাৰ অভিযান। মুম্বাইত আইচক্ৰীম খাবলৈ গৈ হতমম্ভ হৈছে এজন গ্ৰাহক। অনলাইন যোগে অৰ্ডাৰ দিয়া আইচক্ৰীমত ওলাইছে মানুহৰ আঙুলি। মুম্বাই মালাট অঞ্চলৰ এগৰাকী মহিলাই অৰ্ডাৰ দিছিল আইচক্ৰীমটো আৰু এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে দেশজুৰি। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত। বৃহস্পতিবাৰৰ পৰা ভক্তৰ বাবে মুকলি হ'ল পুৰী জগন্নাথ মন্দিৰৰ 4 দুৱাৰ। উৰিষ্যাৰ নতুন মুখ্যমন্ত্ৰী মোহন চৰণ মাঝিৰ এই পদক্ষেপ। উৰিষ্যাৰ কেবিনেটৰ প্ৰথমখন বৈঠকত লোৱা হৈছে এই সিদ্ধান্ত। কোভিড মহামাৰীৰ সময়ৰ পৰাই বন্ধ আছিল দুৱাৰকেইখন। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ফ্লৰিডাত বানৰ সংহাৰ। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত মিয়ামি আৰু ফৰ্ট লডাৰডেল অঞ্চলত বুৰ গৈছে বানত। বানপীড়িত অঞ্চলসমূহত আবদ্ধ হৈ আছে লোকসকল আৰু প্ৰশাসনক নিৰ্দেশনা জাৰি কৰিছে উদ্ধাৰৰ বাবে। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।